ঈশ্বৰৰ প্ৰশংসা হওক, ঈশ্বৰৰ প্ৰশংসা। সৰ্বপ্ৰথমতে সৃষ্টিকৰ্তা ঈশ্বৰক ধন্যবাদ দিছোঁ। বাৰু আজি আমি পবিত্ৰ বাইবেলৰ ৰোমিয়া 5:12 পৰা পাঠ কৰিবলৈ লৈছোঁ। এয়া আদমৰ লগত খ্ৰীষ্টৰ তুলনা। এতেকে যেনেকৈ এজন মানুহৰ দ্বাৰাই পাপ আৰু পাপৰ দ্বাৰাই মৃত্যু জগতত সোমাল আৰু সকলোৱে পাপ কৰাত সেই মৃত্যু সকলো মানুহলৈকে বিয়পি গ'ল, কিয়নো বিধান দিয়ালৈকে জগতত পাপ আছিল, কিন্তু য'ত বিধান নাই তাত পাপকো গণনা কৰা নাযায়। তথাপি যিবিলাকে আদমৰ আজ্ঞা লংঘনৰ দৰে পাপ কৰা নাই, আদমৰ পৰা মুচিলৈকে তেওঁবিলাকৰ ওপৰতো মৃত্যুৱে ৰাজত্ব কৰিছিল। সেই আদম আহিব লগা জনাৰ প্ৰতিস্বৰূপ আছিল, কিন্তু অপৰাধ যেনে অনুগ্ৰহৰ বৰ তেনে নহয়। কিয়নো এজনৰ অপৰাধৰ কাৰণে যদি অনেকৰ মৃত্যু হ'ল, তেন্তে কিমান অধিক গুণে ঈশ্বৰৰ অনুগ্ৰহ আৰু অনুগ্ৰহৰ দান, এই দুয়ো এজনা মানুহৰ অৰ্থাৎ যীশুখ্ৰীষ্টৰ অনুগ্ৰহত অনেকলৈ উপচি পৰিল। আৰু পাপ কৰা এজনৰ দ্বাৰাই যেনে হ'ল, অনুগ্ৰহৰ দান তেনে নহয়। কিয়নো এজনৰ পৰাই দণ্ডলৈ ৰায় দিয়া হ'ল, কিন্তু অনেক অপৰাধৰ পৰাই ধাৰ্মিকতালৈ অনুগ্ৰহ বৰ দিয়া হ'ল। কাৰণ সেই এজনৰ অপৰাধত যদি সেই এজনৰ দ্বাৰাই মৃত্যুৱে ৰাজত্ব পালে, তেন্তে যিবিলাকে অনুগ্ৰহ আৰু ধাৰ্মিকতা দানৰ উপচয় পায় তেওঁবিলাকে আৰু অধিক গুণে এজনৰ অৰ্থাৎ যীশুখ্ৰীষ্টৰ দ্বাৰাই জীৱনত ৰাজত্ব পাব। এতেকে যেনেকৈ এটা অপৰাধৰ দ্বাৰাই সকলো মানুহলৈকে দণ্ডলৈ ৰাই দিয়া হ'ল, তেনেকৈ ধাৰ্মিকতাৰ এটা কাৰ্যৰ দ্বাৰাই সকলো মানুহলৈকে জীৱনৰ ধাৰ্মিকতালৈ অনুগ্ৰহৰ বৰ দিয়া হ'ল। কিয়নো এজন মানুহৰ আজ্ঞা লংঘনৰ দ্বাৰাই যেনেকৈ অনেকক পাপী কৰা হ'ল, তেনেকৈ এজনৰ আজ্ঞা পালনৰ দ্বাৰাই অনেকক ধাৰ্মিক কৰা হ'ব। ইয়াৰ বাহিৰেও অপৰাধ অধিক হ'বলৈ বিধান সোমালহি, কিন্তু যেনেকৈ মৃত্যুত পাপে ৰাজত্ব পালে, তেনেকৈ আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ দ্বাৰাই অনন্ত জীৱনৰ অৰ্থে অনুগ্ৰহে যেন ধাৰ্মিকতাৰ দ্বাৰাই ৰাজত্ব পায়। এইকাৰণে যি ঠাইত পাপ অধিক হ'ল, সেই ঠাইত অনুগ্ৰহ একেবাৰে উপচি পৰিছে।